Moodle কুইজৰ স্পোকেন টিউটোৰিয়েলটোলৈ স্বাগতম। এই টিউটোৰিয়েলটোত আমি শিকিম Moodle কুইজ এটা বনাবলৈ আৰু কুৱেশ্যন বেংকৰ পৰা কুইজৰ প্ৰশ্নসমূহ ব্যৱহাৰ কৰিবলৈ। এই টিউটোৰিয়েলটো ৰেকৰ্ড কৰিবলৈ ব্যৱহাৰ কৰা হৈছে Ubuntu Linux OS 16.04, Apache MariaDB আৰু PHP পোৱা হৈছে Gem 5.6.30 দ্বাৰা, Moodle 3.3 আৰু Firefox ৱেব ব্ৰাউজাৰ। আপুনি নিজৰ পছন্দৰ যিকোনো ৱেব ব্ৰাউজাৰ ব্যৱহাৰ কৰিব পাৰে। তথাপি ইণ্টাৰনেট এক্সপ্লোৰাৰ অৱজ্ঞা কৰিব লাগিব যিহেতু ই কিছু ডিসপ্লে বিসংগতি ঘটায়। এই টিউটোৰিয়েলে ধৰে যে আপোনাৰ সাইট এডমিনিষ্ট্ৰেটৰে আপোনাক এজন শিক্ষক হিচাপে পঞ্জীয়ন কৰিছে আৰু আপোনাক অতি কমেও এটা কোৰ্সত নিয়োগ কৰিছে। ই লগতে ধৰে যে আপোনাৰ কোৰ্সৰ বাবে কুৱেশ্যন বেংকত আপুনি কিছু প্ৰশ্ন যোগ কৰিলে। যদি নাই অনুগ্ৰহ কৰি এই ৱেবছাইটত সংগত Moodle টিউটোৰিয়েল চাওক। ব্ৰাউজাৰলৈ যাওক আৰু আপোনাৰ Moodle সাইটত লগইন কৰক। বাওঁফালে নেভিগেশ্যন মেনুত কেলকুলাছ কোৰ্স ক্লিক কৰক। ওপৰত সোঁফালে গিয়াৰ আইকনত ক্লিক কৰক আৰু তেতিয়া টাৰ্ন এডিটিং অন ক্লিক কৰক। বেসিক কেলকুলাছ সেকশনৰ তলত সোঁফালে এড এন এক্টিভিটি অৰ ৰিসোৰ্স লিংকত ক্লিক কৰক। তললৈ স্ক্ৰল কৰক আৰু এক্টিভিটি বছাত কুইজ বাছক। এক্টিভিটি বছাৰ তলত এড বুটামত ক্লিক কৰক। নেম ফিল্ডত মই লিখিম কুইজ 1 ইভলিউটছ এণ্ড ইনভলিউটছ। তেতিয়া ডেসক্ৰিপশ্যন ফিল্ডত মই দেখুওৱা দৰে টেক্সট লিখিম। ডিসপ্লে ডেসক্ৰিপশ্যন অন কোৰ্স পেজ চেকবক্সত চেক কৰক। ইয়াৰ পাছত আমি টাইমিং সেকশনক প্ৰসাৰিত কৰিম আৰু ওপেন দা কুইজ, ক্লোজ দা কুইজ আৰু টাইম লিমিটৰ বাবে চেকবক্সক সক্ৰিয় কৰিম। ই প্ৰদত্ত তাৰিখৰ এটা নিৰ্দিষ্ট সময়ৰ বাবে কুইজক খুলিব আৰু বন্ধ কৰিব। আপোনাৰ প্ৰয়োজন অনুসৰি তাৰিখ আৰু সময়ক সেট কৰক। মই তাক ইয়াত দৰ্শিত ধৰণে সেট কৰিছো। তেতিয়া মই সময়সীমা 10 মিনিট হিচাপে সেট কৰিম। When time expires ফিল্ডত তিনিটা অপচন আছে। আপোনাৰ কুইজৰ বাবে উপযুক্ত এটা বাছক। মই Open attempts are submitted automatically বাছিম। গতিকে যদি ষ্টুডেণ্টে সাবমিট কৰিবলৈ অসমৰ্থ হয়, কুইজ 10 মিনিটৰ পাছত স্বয়ংক্ৰিয়ভাৱে সাবমিট হ'ব। এতিয়া আহক গ্ৰেড সেকশনক প্ৰসাৰিত কৰোঁ। গ্ৰেড টু পাছ ফিল্ডত মই পাছিং গ্ৰেড হিচাপে 2 লিখিম। ই বুজায় ষ্টুডেণ্টক এই কুইজ পাছ কৰিবলৈ সৰ্বনিম্ন 2 নম্বৰ লাগিব। Attempts allowed ফিল্ডত মই 1 বাছিম। যদি আমি এটা উচ্চ নম্বৰ বাছো, ষ্টুডেণ্টে একেটা কুইজক বহুবাৰ চেষ্টা কৰিব পাৰিব। মন কৰিব যে গ্ৰেডিং মেথড ড্ৰপ ডাউন নিষ্ক্ৰিয় আছে। ই মাত্ৰ সক্ৰিয় হয় যেতিয়া এটাতকৈ অধিক চেষ্টাক অনুমতি দিয়া হয়। শিক্ষকে তেতিয়া কোনটো চেষ্টাক গ্ৰেড দিব তাক বাছিব পাৰে। এতিয়া লেআউট সেকশনক প্ৰসাৰিত কৰক। ইয়াত কুইজৰ বিন্যাসক সূচিত কৰিবলৈ অপচনছ আছে। ডিফল্টভাৱে নিউ পেজ ফিল্ড ড্ৰপ ডাউনত এভৰি কুৱেশ্যন অপচন নিৰ্বাচিত হৈছে। সকলো অপচন চাবলৈ নিউ পেজ ফিল্ড ড্ৰপ ডাউনত ক্লিক কৰক। মই এভৰি 2 কুৱেশ্যনছ অপচন বাছিম। আপুনি নিজৰ পছন্দ অনুসৰি যিকোনো অপচন বাছিব পাৰে। পাছত আমি কুৱেশ্যন বিহেভিয়াৰ সেকশনক প্ৰসাৰিত কৰিম। Shuffle within questions ড্ৰপ ডাউনৰ বাবে yes বাছক। তেনে কৰিলে প্ৰতিটো প্ৰশ্নত থকা সকলো অপচনছ মিশ্ৰিত হ'ব। গতিকে প্ৰতিটো ষ্টুডেণ্টে তেওঁলোকৰ কুইজত প্ৰশ্ন আৰু অপচনৰ এটা ভিন্ন ব্যৱস্থা দেখিব। How questions behave ড্ৰপ ডাউনৰ বাবে হেল্প আইকনত ক্লিক কৰক আৰু সবিশেষ পঢ়ক। মই ইয়াত ডেফাৰ্ড ফিডবেক অপচন হিচাপে ৰাখিম। গতিকে মোৰ ষ্টুডেণ্টে তেওঁলোকৰ চেষ্টা সাবমিট কৰাৰ পাছতহে মতামত দেখিব।
পাছত ওভাৰঅল ফিডবেক সেকশনত ক্লিক কৰক প্ৰসাৰিত কৰিবলৈ। ওভাৰঅল ফিডবেক হৈছে কুইজ সাবমিট কৰাৰ আৰু নিজে গ্ৰেড কৰাৰ পাছত ষ্টুডেণ্টলৈ দৰ্শিত হোৱা টেক্সট। ষ্টুডেণ্টে পোৱা গ্ৰেডৰ ওপৰত নিৰ্ভৰ কৰি শিক্ষকে বিভিন্ন ফিডবেক দিব পাৰে। মই লিখিম এক্সেলেণ্ট পাৰফৰমেন্স ফিডবেক হিচাপে গ্ৰেড বাউণ্ডেৰী 100%ৰ বাবে। 50% আৰু 100%ৰ মাজত স্কোৰ কৰা ষ্টুডেণ্টে এক্সেলেণ্ট পাৰফৰমেন্স বাৰ্তাটো দেখিব আৰু ইউ নিড টু ৱৰ্ক হাৰ্ডাৰ হৈছে গ্ৰেড বাউণ্ডেৰী 50%ৰ বাবে ফিডবেক। 0% আৰু 49.99%ৰ মাজত স্কোৰ কৰা ষ্টুডেণ্টে ইউ নিড টু ৱৰ্ক হাৰ্ডাৰ দেখিব। এতিয়া তললৈ স্ক্ৰল কৰক আৰু এক্টিভিটি কমপ্লিশ্যন সেকশনত ক্লিক কৰক। কমপ্লিশ্যন ট্ৰেকিং ফিল্ডৰ বাবে ড্ৰপ ডাউনত ক্লিক কৰক। অপশ্যন বাছক শ্ব' এক্টিভিটি এজ কমপ্লিট when conditions are met। ৰিকুৱায়াৰ গ্ৰেড আৰু ৰিকুৱায়াৰ পাছিং গ্ৰেডৰ বাবে চেকবক্সত চেক কৰক। শেষত পৃষ্ঠাটোৰ তলত ছেভ এণ্ড ডিছপ্লে বুটামত ক্লিক কৰক। আমি দিয়া কুইজ টাইটলৰ সৈতে আমাক এটা নতুন পৃষ্ঠালৈ অনা হ'ল। আগতে দিয়া সকলো সবিশেষ ইয়াত দৰ্শিত হোৱাক পঢ়ক আৰু ভেৰিফাই কৰক। ইয়াত আপুনি এটা বাৰ্তা দৰ্শিত হোৱা দেখিব পাৰে, No questions have been added yet। কুইজলৈ প্ৰশ্ন যোগ কৰিবলৈ এডিট কুইজ বুটামত ক্লিক কৰক। ওপৰত সোঁফালে মেক্সিমাম গ্ৰেড 4 হিচাপে লিখক। কুইজ সেকশনৰ বাওঁফালে থকা পেন্সিল আইকনে আমাক এই কুইজৰ হেডিং এডিট কৰিবলৈ অনুমতি দিয়ে। ই সহায়ক হয় যেতিয়া কুইজত বহুতো সেকশন থাকে। মই সেকশন 1 লিখিম আৰু এণ্টাৰ টিপিম। তেতিয়া সোঁফালে শাফল চেকবক্স চেক কৰক। ই নিশ্চিত কৰিব যে প্ৰতিবাৰ কুইজ চেষ্টা কৰোঁতে প্ৰশ্নসমূহ মিশ্ৰিত হয়। শাফল চেকবক্সৰ তলত এড লিংকত ক্লিক কৰক। ইয়াত তিনিটা অপশ্যন আছে। A new question from question bank, a random question। নাম অনুসৰি A new question লিংকে আমাক নতুন প্ৰশ্ন এটা যোগ কৰিবলৈ দিয়ে। গতিকে মই এই অপশ্যনক নাবাছো। From question bank লিংকত ক্লিক কৰক। পপ-আপ উইন্ডো এখন আহে। এই অপশ্যন ব্যৱহৃত হয় যেতিয়া আপুনি প্ৰতিটো ষ্টুডেণ্টৰ বাবে প্ৰশ্নৰ এটা নিৰ্দিষ্ট সেট বিচাৰে। নিৰ্বাচিত কেটেগৰীটো সেই কোৰ্সৰ বাবে ডিফল্ট কেটেগৰী হ'ব। Also show questions from subcategories অপশ্যন ডিফল্টভাৱে নিৰ্বাচিত হয়। Also show all questions এ আগৰ কুইজত ব্যৱহাৰ হোৱা প্ৰশ্নসমূহ দেখায়। আপুনি যোগ কৰিব বিচৰা প্ৰশ্নসমূহ বাছিব পাৰে। মই এতিয়া কৰাৰ দৰে আৰু তেতিয়া তলত Add Selected Questions to the Quiz বুটামত ক্লিক কৰক। তথাপি মই তাক নকৰো। ওপৰত সোঁফালে থকা X আইকনত ক্লিক কৰি মই এই উইন্ডো বন্ধ কৰিম। শাফলৰ তলত Add লিংকত পুনৰ ক্লিক কৰক। এই ৰেণ্ডম কুৱেশ্যন লিংকত ক্লিক কৰক। আন এটা পপ-আপ উইন্ডো আহিছে। এই অপশ্যনৰ সৈতে প্ৰতিটো ষ্টুডেণ্টে প্ৰশ্নৰ এটা ভিন্ন সেট দেখিব আৰু কুইজটো চেষ্টা কৰোঁতে উত্তৰসমূহ আলোচনা কৰাটো তেওঁলোকৰ বাবে কঠিন হ'ব। Random question from an existing categoryৰ ভিতৰত মই কেটেগৰী Evolutes হিচাপে ৰাখিম। Number of random questionsত মই 2 বাছিম। তেতিয়া এই ড্ৰপ ডাউনৰ তলত Add Random Question বুটামত ক্লিক কৰক। Evolutes কেটেগৰীৰ পৰা দুটা ৰেণ্ডম প্ৰশ্ন এই কুইজত যোগ কৰা হ'ল। পুনৰ এবাৰ তলত সোঁফালে Add লিংকত ক্লিক কৰক। এই ৰেণ্ডম কুৱেশ্যন লিংকত ক্লিক কৰক। কেটেগৰী Involutes হিচাপে আৰু নাম্বাৰ অফ ৰেণ্ডম কুৱেশ্যনছ 2 হিচাপে বাছক। তেতিয়া Add Random Question বুটামত ক্লিক কৰক। আৰু দুটা প্ৰশ্ন এই কুইজত যোগ কৰা হ'ল, দুয়োটা Involutesৰ পৰা।
মন কৰিব যে কুইজটো স্বয়ংক্ৰিয়ভাৱে দুটা পৃষ্ঠাত ভগোৱা হৈছে কাৰণ আমি কুইজ সেটিংছত আগতে এই অপচনক দিছিলো। একেবাৰে সোঁফালে দ্বিতীয় প্ৰশ্নটোৰ তলত এড লিংকত ক্লিক কৰক। এ নিউ সেকশন হেডিং লিংকত ক্লিক কৰক। হেডিংটোৰ নামটো এডিট কৰিবলৈ পেন্সিল আইকনত ক্লিক কৰক। মই সেকশন 2 লিখিম আৰু এন্টাৰ টিপিম। কুইজটো সেভ কৰিবলৈ ওপৰত সোঁফালে সেভ বুটামত ক্লিক কৰক। প্ৰতিটো কুইজৰ প্ৰশ্নৰ সোঁফালে দুটা আইকন আছে, প্ৰিভিউ কুৱেশ্যন আৰু ডিলিট। এইবোৰ স্বব্যাখ্যামূলক। ডিলিট কুৱেশ্যনে কুইজৰ পৰা এই প্ৰশ্নক ডিলিট কৰিব, কিন্তু প্ৰশ্নটো এতিয়াও কুৱেশ্যন বেংকত উপলব্ধ হ'ব। ব্ৰেড ক্ৰাম্বছত কুইজৰ নামত ক্লিক কৰক। সোঁফালে গিয়েৰ মেনুত প্ৰিভিউ কুইজ বুটামত ক্লিক কৰক। ই কনফাৰ্মেশ্যন উইণ্ড এখন খোলে। ই ষ্টুডেণ্টক জনায় যে কুইজৰ সময় সীমাবদ্ধ আৰু তেওঁলোকৰ ষ্টাৰ্ট বা কেনচেল কৰাৰ অপচন আছে। মই ষ্টাৰ্ট এটেম্প বুটামত ক্লিক কৰিম। স্ক্ৰীনৰ সোঁফালে কুইজ নেভিগেশ্যন ব্লক আছে। ই টাইমাৰ সহ সেকশন ভিত্তিক প্ৰশ্নসমূহ দেখুৱায়। লগতে এই ফিল্ডৰ পৰা পোনপটীয়াকৈ প্ৰশ্নটো এডিট কৰিবলৈ এটা অপচন আছে। নেভিগেশ্যন ব্লকত মই ফিনিশ এটেম্প লিংকত ক্লিক কৰিম। প্ৰতিটো প্ৰশ্নৰ ষ্টেটাছটোৰ প্ৰশ্ন নামৰ কাষত দৰ্শিত হৈছে। পৃষ্ঠাটোৰ তলত সাবমিট অল এণ্ড ফিনিশ বুটামত ক্লিক কৰক। কনফাৰ্মেশ্যন পপ-আপত সাবমিট অল এণ্ড ফিনিশ বুটামত পুনৰ ক্লিক কৰক। মন কৰক যে গ্ৰেড, অভাৰঅল ফিডবেক আৰু প্ৰশ্ন সংক্ৰান্তীয় ফিডবেক সকলো ইয়াত দৰ্শিত হৈছে। তললৈ স্ক্ৰল কৰক আৰু ফিনিশ ৰিভিউ লিংকত ক্লিক কৰক। আমি কুইজ সামেৰী পৃষ্ঠাটোলৈ ঘূৰি আহিলো। পৃষ্ঠাটোৰ ওপৰত সোঁফালে গিয়েৰ আইকনত ক্লিক কৰক। এডিট কুইজ লিংকত ক্লিক কৰক। আপুনি কুইজৰ পৰা প্ৰশ্ন যোগ কৰিব বা আঁতৰাব পাৰে। তথাপি ইয়াক মাত্ৰ কুইজক কোনো ষ্টুডেণ্টে চেষ্টা কৰাৰ আগতেহে কৰিব পাৰি। আনকি যদি এজন ষ্টুডেণ্টে কুইজ চেষ্টা কৰিলে কুইজ লগ হৈ যায়, প্ৰশ্নসমূহ তথাপিও প্ৰয়োজন অনুসৰি এডিট বা যোগ কৰিব পাৰি। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। আহক মূলভাৱ চাওঁ। এই টিউটৰিয়েলটোত আমি শিকিলো মুডুলত কুইজ এটা বনাবলৈ, কুৱেশ্যন বেংকৰ পৰা কুইজত প্ৰশ্নসমূহ ব্যৱহাৰ কৰিবলৈ। আপোনাৰ বাবে এটা সৰু অনুশীলনী হৈছে সমাধানৰ বাবে নতুন কুইজ এটা যোগ কৰক। সবিশেষৰ বাবে এই টিউটৰিয়েলত এছাইনমেণ্ট লিংক চাওক। তলৰ লিংকৰ ভিডিঅ'টোৱে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায়। অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক। স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক। সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফোৰামত পোষ্ট কৰক। স্পোকেন টিউটৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ। এই স্ক্ৰিপ্টটো প্ৰিয়ংকাই অৱদান দিছে। মই মৌচুম হাজৰিকাই আপোনালোকৰ পৰা বিদায় লৈছো। সংযোগ কৰাৰ বাবে ধন্যবাদ।